খবৰ আপোনালোকৰ সকলোৱে চাগে ভালে কুশলে আছে আজি এটা নতুন ভিডিঅ লৈ আপোনালোকৰ ওচৰত আহিছোঁ আহকচোন ভিডিঅটো আৰম্ভ কৰোঁ আজি হৈছে 77 সংখ্যক স্বাধীনতা দিৱস মই মোৰ ফালৰ পৰা সকলোকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালোঁ সকলোৱে ভালে থাকক আৰু সুখত থাকক আজি ৰাতিপুৱা মই মৰ্ণিং ৱাক কৰিব গৈছিলোঁ আমাৰ ওচৰতে এখন পাৰ্ক আছে তাতে সোমালোঁ কাৰণ তাতে যোগাসন শিকায় মই ভাবিলোঁ আজি সুধি ল'ম যেতিয়া মই সুধিব গৈছোঁ তেতিয়া যোগাসন কৰা গ্ৰুপটোৱে স্বাধীনতা দিৱসৰ অকণমান কিবা কানি কৰি আছে স্বাধীনতা দিৱসৰ ভাবিলোঁ ময়ো তাত গ'লোঁ যাই পেলাই অকণমান ভিডিঅ' কৰি আনিলোঁ আৰু সেইখিনি আপোনালোকক মই দেখাৰ কাৰণে চেষ্টা কৰিছোঁ এতিয়া মই সেইখিনি দেখাম তাত কি ভিডিঅ' কৰিলোঁ তেখেতসকলে কেনেকৈ স্বাধীনতা দিৱসত কি কৰিছে সেইখিনি সকলো দেখাই যাম আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে সদায় অহাৰ দৰে আজিও মই 15 আগষ্টৰ দিনাও এনেকৈ মৰ্ণিং ৱাক কৰিব আহিলোঁ ভাবিলোঁ পাৰ্কখনত সোমাই যাওঁ ইয়াত যোগাসন শিকাই মই সুধি যাওঁ আৰু ময়ো যোগাসনত আহিম সেইবুলি ভাবি এতিয়া মই পাৰ্কখনৰ ভিতৰত এয়া গৈ আছোঁ এয়া পাৰ্কখনৰ ভিতৰখিনি আপোনালোকক অকণমান দেখাম আৰু মই গোটেইখিনি সুধি ল'ম এতিয়া মই পাৰ্কখনৰ ভিতৰত এয়া সোমাই আছোঁ যোগাসন কেতিয়াৰ পৰা হয় কোন টাইমত হয় কিমান সময় হয় গোটেইখিনি সুধি যাম আৰু অহাকালিৰ পৰা আহিম বুলি ভাবিছোঁ এতিয়া সোমাই গৈ আছোঁ আগৰ প্ৰগ্ৰেমবিলাক শেষে হ'ল মই যোৱা দেৰিয়ে হৈ গৈছে তেখেতসকলে এয়া কিছু কিছু গানৰ প্ৰগ্ৰেম কিবা কৰি আছে মই গোটেইখিনি দেখাই থাকিম কিন্তু তাৰ চাউণ্ডবিলাক দিব নোৱাৰিম কপিৰাইট লাগি যাব এয়া চাই থাকক ভিডিঅ'টো শেষলৈকে তেখেতে গাইছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ গান ময়ো হঠাতে পাৰ্কখনত আহিলোঁ আহি পেলাই এনেকৈ স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব পাই খুব ভাল লাগিল কাৰণ মই নতুনকৈ আহিছোঁ আৰু এখেতসকলক আজি নতুনকৈ লগ পাইছোঁ খুব ভাল লাগিল সেই অকণমান ভাবিলোঁ ভিডিঅ' কৰোঁ আৰু আপোনালোকক দেখাম কাৰণ মই অহাকালিৰ পৰা ইয়াতে আহিম তাৰপাছত আৰু এখেতে কৰিছে কবিতা আবৃত্তিম কিন্তু দুৰ্ভাগ্যবশতঃ মই একো চাউণ্ড দিব নোৱাৰিলোঁ কাৰণ কিছুমান নিয়ম আছে কপিৰাইট লাগি যাব সেইবিলাক গান বা কিবা কবিতা আবৃত্তি সেনেকৈ দিলে কিন্তু খুব ভাল লাগিল প্ৰগ্ৰেমটো ময়ো এনেকৈ পাই পেলাই মই খুবেই ভাল পালোঁ চাই থাকক ভিডিঅ'টো শেষলৈকে ভাল লাগিব খুব ধুনীয়া এটা পৰিৱেশ পাৰ্কখনৰ মই আগতে এটা ভিডিঅ' বনাইছোঁ গোটেই পাৰ্কখনৰে চাই ল'ব ভিডিঅ'টো আৰু এখেতেও গান গাইছে খুব ধুনীয়া হৈছে প্ৰগ্ৰেমটো মোৰ যে গৈ পেলাই একদম খুবেই ভাল লাগিল আৰু এখেতেও গান গাইছে এনেকৈ বহুতকেইটা মহিলাই গান গাইছে এখেতে কৰিছে ডেন্স খুব ভাল লাগিল প্ৰগ্ৰেমটোত অংশগ্ৰহণ কৰিব পাই তাৰপাছত আমাৰ প্ৰগ্ৰেম শেষ হৈ গ'ল এতিয়া আমি ঘৰৰ ফালে আহিব ওলাইছোঁ ইয়া ময়ো কালিৰ পৰা আহিম ইয়াতে আজিৰ পৰা প্ৰথম আহি খুব ভালেই লাগিল আৰু এইজনী মোৰ একদম পুৰণা বান্ধৱী হঠাতে লগ পালোঁ বহু বছৰৰ মূৰত এখেতৰ সৰু ল'ৰাটো আৰু এখেতৰ ডাঙৰ ল'ৰাটো মোৰ সৰু ল'ৰাটোৰ বন্ধু আছিলে বহু বছৰ লগ পোৱাই নাছিলোঁ এনেকৈ হঠাতে লগ পালোঁ আৰু তেখেতসকলে আহিব কিছু কি বহুত বেমাৰে ভাল হৈ যায় যোগাসন কৰিলে মই জানো ইয়াতে যে যোগাসন কৰে কিন্তু অহা নাছিলোঁ সেনেকৈ সুবিধা হোৱা নাছিল এতিয়া ভাবিছোঁ আহিম কাৰণ মোৰো অকণমান নাৰ্ভৰ প্ৰব্লেম হৈছে আৰু এয়া এখেতৰ মিষ্টাৰ তেখেতক বহুদিনৰ মূৰত লগ পালোঁ খুব ভাল লাগিল তেখেতসকলৰো ভাল লাগিল মোকো বহুদিনৰ মূৰত লগ পালে
আগতে এনেকে বহুত লগে হৈ আছিলোঁ, আজি হঠাৎ এনেকে লগ পাই খুব ভাল লাগিল, তেখেতসকলৰো ভাল লাগিল, আৰু ময়ো ক'লোঁ ময়ো আৰু কালিৰ পৰা জইন কৰিম আৰু আহিম। খুব ভাল লাগিল হঠাতে এনেকুৱা এটা প্ৰগ্ৰেমত অংশগ্ৰহণ কৰাৰ বাবে, আৰু মই ভাবিছোঁ কালিৰ পৰা আহিম। আৰু আজি ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰি পাৰ্কখনৰ পৰিৱেশটো আকৌ অকণমান দেখাইছোঁ। এয়া চাওকচোন খুব ধুনীয়া লাগে পাৰ্কখন, যদি কোনোবা অহা নাই আহিব, খুব ভাল লাগে। মৰ্ণিঙত 5টাৰ পৰা 7টালৈকে খোলা দিয়ে, তাৰপিছতে টিকট কটা। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্রাইব কৰিব, কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাম। আজিলৈ আহিছোঁ, নমস্কাৰ।